ৰাতিপুৱা হ'ল আৰু ৰাতিপুৱা শুই উঠি মই বাঁহী বিচনাখন কৰি ল'লোঁ আৰু বিচনাখন কৰি মই বাঁহী গাটো ধুই ল'লোঁ আৰু গা ধুই এটাই মই যোৱাকালি পিছবেলা কাপোৰ এখিনি ধুইছিলোঁ বেটাৰ ইউনিফৰ্ম হয় আৰু সেই কাপোৰখিনি ভালকৈ নুশুকালে সেইকাৰণে ৰাতিপুৱাই দেখিলোঁ যে বেলিটো ইমান ধুনীয়াকৈ ওলাইছে আৰু বতৰৰ কথা একো ক'ব নোৱাৰি ন সেইকাৰণে মই কাপোৰখিনিকে মেলি লওঁ আৰু কেতিয়া বৰষুণ দিয়ে কেতিয়া ৰ'দ দিয়ে একো ঠিক নাইকিয়া নিচিনা হয় সেইকাৰণে কাপোৰখিনিকে বোলো শুকুৱাই লওঁ আৰু ইউনিফৰ্ম যে সোনকালে নুশুকাই বহুত ডাঠ যে কাপোৰটো আৰু মোৰ নিজৰ কাপোৰখিনি মই ধুবলৈ থৈ দিছোঁ ধোৱাই নাই পিছত ধুম আৰু ৰাতিপুৱাই মই কাপোৰখিনি মেলি এটাই এতিয়া মই বাঁহীঘৰটোকে সাৰি লওঁ তাৰপাছত ৰন্ধা বঢ়া কামত লাগিম আৰু চাওকচোন ৰাতিপুৱা শুই উঠানো কিমান দেৰি হৈছে বাৰু ৰাতিপুৱা সেই ৰ'দটো ওলোৱাৰ লগে লগে গৰম লাগিয়ে যায় অকণমান কিবা এটা কাম কৰিলে বুলিলে চিধা গৰমেই লাগি যায় ফেপনিয়ে থ আৰু ঘৰ সৰা প্ৰায় হৈছেগৈ আৰু এইফালে চাওক আমাৰ ঘৰৰ সন্মুখত মানে চোতালৰ কিনাৰতে সৰু সুৰাকৈ এখন শাকনিৰ বাৰী আছে আৰু সেই শাকনি বাৰীখন মই আপোনালোকক এতিয়া দেখাম এয়া চাওক সেইফালে মূলা সিঁচি থৈছে আমাৰ মানুহজনে আৰু এইফালে লাই সিঁচি থৈছে আৰু এইফালে ধনিয়া দেখিছেনে একো ওলোৱা নাই সেইফালে ধনিয়া সিঁচি থৈছিলে এবাৰ ধনিয়া সিঁচিলে একোৱেই নোলালে গুটিখিনিয়েই বেয়া আছিলে নেকি এতিয়া আকৌ এইখিনি মানে সিঁচিলে সেইখিনিত অকণমান ওলাইছে আৰু এজোপা দুজোপা আৰু এইফালে চাওক মই তাত এটা নতুনকৈ পুলি লগাইছিলোঁ আৰু সেই পুলিটো ভালকৈ বহা নাই সেইকাৰণে তাৰ গুড়িটো অকণমান মানে মই খান্দি দিছোঁ মানে যাতে সি অকণ সোনকালে ঠন ধৰিব পাৰে আৰু এইফালে চাওক এজোপা গছ ইয়াৰ বয়স যথেষ্ট হ'ল কেইবাবছৰো হ'ল কিন্তু ই গছজোপা একেইভাগেই আছে এই গছজোপা কিন্তু মোৰ খুব ভাল লাগে আৰু আপোনালোকৰ ভাল লাগে নাই আৰু আপোনালোকৰ ঘৰত জানো এইজোপা গছ আছেই আৰু নিশ্চয় চিনিও পাইছে বাৰু যি কি নহওক আৰু এইফালে চাওক যোৱাকালি ৰাতি মোৰ আমাৰ মানুহজনে মানে পথাৰত জোৰ কাটিবলৈ গৈছিলে আৰু জোৰ কাটিবলৈ যাওঁতে এটা বৰালি মাছ পালে আৰু সেই বৰালি মাছখিনি কালি কাটি মেলি থৈ দিলোঁ কালি নবনালোঁ আৰু মাছটো এইটো হয় চাওক আজি এতিয়া ৰাতিপুৱা বনাম বুলি লৈছোঁ মাছখিনি বাহিৰলৈ আনি এইকাৰণেই দেখালোঁ কাৰণ কালিৰ পৰা কাৰেণ্ট নাই গতিকে কাৰেণ্ট নাই ভিতৰত আন্ধাৰ হৈ আছে সেইকাৰণে মাছখিনি মই বাহিৰত আপোনালোকক আনি দেখালোঁ হোৱাটো দেখুওৱা নহ'ল বাৰু আৰু এইফালে চাওঁ আজি মহালয়া গতিকে মাটি অকণমান মই পানীত তিয়াই থলোঁ কাৰণ আজি মহালয়া আজি মজিয়াটো আৰু পাকঘৰটো মই মচিব লাগিব আমাৰ পাকঘৰ আৰু মজিয়া কেঁচা হয় সেইকাৰণে হেৰি তলৰ তলৰ ফ্ল'ৰটো কেঁচা হয় গতিকে আমি সেইকাৰণে মাটিয়েদি মচোঁ আৰু মচিবলৈ মই এতিয়া লৈছোঁ এয়া মাটি লৈ লৈছোঁ আৰু মই অলপ দেৰি মাটিখিনি থৈ পিনে অকণমান গলাই ল'ম তাৰপাছতহে মচিম আৰু ভিডিঅ'টি ভাল লাগিলে আপোনালোকৰ এইবিলাক কি চাফা কৰি আছা এইবিলাক কি হয় এইটো শিলগুটি ক'ত পালা এইটো লেতেৰা শিলগুটি লৈ আছা তুমি হা বলা গা ধুব লাগে নহয় গা ধুব লাগে ব'লা কিমান দেৰি হ'ল গম পাইছা নাই তুমি ক'লা ব'লা ব'লা যোৱাকালি বেটাৰ পৰীক্ষা শেষ হৈ গৈছে আৰু সেইকাৰণে তেওঁ ৰাজত্ব দেখাইছে দেখিছে নহয় আৰু এতিয়া মানে বহুত দিন পৰীক্ষা আছিলে কাৰণে মই ভিডিঅ' বহুত দিন দিব পৰা নাছিলোঁ কাৰণ বেটাক পঢ়াবলগীয়া হৈছিলে আৰু সেই খুব কম সময় পাওঁ সেইকাৰণে ভিডিঅ' বনোৱা নহয় আৰু এইফালে চাওক আমাৰ বেটাই আজি আমাৰ অতি আদৰৰ মজিয়াখনিত মহালয়া বুলি সেৱা জনাইছে আৰু ভিডিঅ'টি আজিলৈ ইমানতেই সামৰিছোঁ আৰু ভাল ভিডিঅ' বনাবলৈ মই চেষ্টা কৰি আছোঁ আৰু কৰিছোঁ তো যিসকলে মোৰ ভিডিঅ'টি সম্পূৰ্ণকৈ চাইছে তেওঁলোকক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল কিন্তু দেই